नमस्कार अहोम एग्जाम सहायिका चैनल आपनलोक सकलके स्वागतम जानाइछो। आज आमी किसिमान होमोनिम्स आलोचना करिम। होमोनिम्स माने होइसे इंग्लिशर किसिमान वर्ड्स थाके जिबिलाक प्रोनाउन्सिएशन माने उच्चारणटो शुनिबोले प्राय सिमिलार हय, किन्तु हेबिलाक मिनिंग डिफरेन्ट डिफरेन्ट हय। आजि आमी तेनका किसिमान वर्ड्स आलोचना करिम। आहक आजि भिडिओ स्टार्ट दिउ। एटा साउ आपनलोके दुटा वर्ड देखा पिसे, एटा दिया आसे ए डबल सी ई डबल एस एक्सेस आरो आनटो दिया आसे इ एक्स सी डबल एस एक्सेस। एटा आमी ए दुटा वर्डर मिनिंग साउ। ए डबल सी ई डबल एस ए एक्सेस वर्ड तो मिनिंग होइसे कोनोबा एजन मानुहक लग करिव परा नाइबा कोनोखन ठाइलै प्रवेश करिव परार जितु अधिकार। इयारे आमी एटा सेन्टेन्स साउ। सेन्टेन्स दिया आसे सी हेज इजी एक्सेस टु द मिनिस्टर। ए सेन्टेन्स तो मिनिंग होइसे ताइ मन्त्रीजनक सहजते लग करिव परे। नेक्स्ट साउ इ एक्स सी ई डबल एस ए एक्सेस वर्ड तो मिनिंग होइसे जिखिनि थाकिब लागे तातकै बेसिके थका माने अत्याधिक नाइबा अतिरिक्त। इयारे आमी एटा सेन्टेन्स साउ। सेन्टेन्स दिया आसे हि हेज एक्सेस वेल्थ। ए सेन्टेन्स तो मिनिंग होइसे तार अत्याधिक सम्पत्ति आसे। नेक्स्ट एटा साउ इयाते दुटा वर्ड दिया आसे, एटा दिया आसे ए डब्ल एस इ एन टि एसेन्ट आरो आनटो दिया आसे ए एस सी इ एन टि एसेन्ट। एटिया ए डब्ल एस इ एन टि ए एसेन्ट वर्ड तो मिनिं होइसे सपोज कोनोबाय किबा एटा कथा कइसे तात हयभर दिया नाइबा सन्मति प्रकाश करा। इयारे आमी एटा सेन्टेन्स साउ। सेन्टेन्स तो दिया আছে সি গেভ হার এসেন্ট টু হিজ প্ল্যান। এ সেন্টেন্স তো মিনিং হইছে তার প্ল্যান টুত তাই সম্মতি প্রকাশ কৰিছিল। নেক্সট সাউ এ এস সি এন টি এ এসেন্ট ওয়ার্ড তো মিনিং হইছে আরোহণ করা নাইবা ক্লাইম করা। সাপোজ এটা এধলে রাস্তা আছে নাইবা এখন পাহাড় আছে। এতিয়া এই রাস্তাটোত যদি আপুনি তলৰ পৰা ওপৰলৈকে ক্লাইম কৰে নাইবা এই পাহাড়খনত যদি আপুনি তলৰ পৰা ওপৰলৈকে যাব বিচাৰে তেনেহলে সেইটোক এসেন্ট কৰা বুলি কয়। ইয়াৰে আমি এটা সেন্টেন্স চাওঁ। সেন্টেন্স তো দিয়া আছে আৱাৰ এসেন্ট টু দ্য মাউণ্টেইন ৱাজ নট ইজি। এই সেন্টেন্সৰ মিনিং হৈছে পাহাৰখনৰ আৰোহণ আমাৰ কাৰণে ইমান সহজ নাছিল। নেক্সট এতিয়া আমি এই দুটা ৱৰ্ড চাওঁ। এটা দিয়া আছে এ ডাবল এফ ই চি টি এফেক্ট আৰু আনটো দিয়া আছে ই ডাবল এফ ই চি টি ইফেক্ট। এতিয়া চাওক এ ডাবল এফ ই চি টি এই এফেক্ট ৱৰ্ডটোৰ মিনিং হৈছে প্ৰভাৱিত কৰা। এই ৱৰ্ডটো ভাৰ্ব হিচাপে ইউজ কৰা যায়। ইয়াৰে আমি এটা সেন্টেন্স চাওঁ। সেন্টেন্সটো দিয়া আছে ইট ডাজ নট এফেক্ট মি। এই সেন্টেন্সটোৰ মিনিং হৈছে ই মোক প্ৰভাৱিত নকৰে। নেক্সট চাওক ই ডাবল এফ ই চি টি এই ইফেক্ট ৱৰ্ডটো মিনিং হৈছে প্ৰভাৱ। এই ৱৰ্ডটো নাউন হিচাপে ইউজ কৰা যায়। ইয়াৰে আমি এটা সেন্টেন্স চাওঁ। সেন্টেন্সটো দিয়া আছে হোৱাট ইজ দ্য ইফেক্ট অফ এ চুনামি। এই সেন্টেন্সটোৰ মিনিং হৈছে চুনামিৰ প্ৰভাৱ কি। নেক্সট এতিয়া চাওক এটা ৱৰ্ড দিয়া আছে এ এম আই এ বি এল ই এমিয়েবল আৰু আনটো ৱৰ্ড দিয়া আছে এ এম আই সি এ বি এল ই এমিকেবল। এতিয়া চাওক এ এম আই এ বি এল ই এই এমিয়েবল ৱৰ্ডটো মিনিং হৈছে মৰম লগা বা জেণ্টল বা ভাল স্বভাৱৰ। ইয়াৰে আমি এটা চেণ্টেন্স চাওঁ। চেণ্টেন্সটো দিয়া আছে ডেট গাৰ্ল হেজ এমিয়েবল কোৱালিটিজ। এই চেণ্টেন্সটো মিনিং হৈছে সেই ছোৱালীগৰাকীৰ মৰম লগা স্বভাৱ আছে। নেক্সট চাওক এ এম আই সি এ বি এল ই এই এমিকেবল ৱৰ্ডটো মিনিং হৈছে মিলা মিছা বা ফ্ৰেণ্ডলি। ইয়াৰে আমি এটা চেণ্টেন্স চাওঁ। চেণ্টেন্সটো দিয়া আছে দে কেম টু এন এমিকেবল ছেটেলমেণ্ট। এই চেণ্টেন্সটোৰ মিনিং হৈছে সিহঁতে এটা ফ্ৰেণ্ডলি ছেটেলমেণ্টত আহিল। নেক্সট এতিয়া ইয়াতে তিনিটা ৱৰ্ড আছে। এটা দিয়া আছে এ ডাবল চি ই পি টি একচেপ্ট, এটা দিয়া আছে ই এক্স চি ই পি টি একচেপ্ট আৰু এটা দিয়া আছে ই এক্স পি ই চি টি এক্সপেক্ট। এতিয়া চাওক এ ডাবল চি ই পি টি এই একচেপ্ট ৱৰ্ডটোৰ মিনিং হৈছে গ্ৰহণ কৰা। ইয়াৰে আমি এটা চেণ্টেন্স চাওঁ। চেণ্টেন্সটো দিয়া আছে চি একচেপ্টেড মাই অফাৰ। এই চেণ্টেন্সটোৰ মিনিং হৈছে মোৰ অফাৰটো তাই গ্ৰহণ কৰিছিল। নেক্সট চাওক ই এক্স চি ই পি টি এই একচেপ্ট ৱৰ্ডটোৰ মিনিং হৈছে বাদে বা বাহিৰে। ইয়াৰে আমি এটা চেণ্টেন্স চাওঁ। চেণ্টেন্সটো দিয়া আছে এভৰিবডি কেইম একচেপ্ট টম। এই চেণ্টেন্সটোৰ মিনিং হৈছে টমৰ বাদে বাকী সকলোবোৰ আহিছিল। নেক্সট দিয়া আছে ই এক্স পি ই চি টি এই এক্সপেক্ট ৱৰ্ডটোৰ মিনিং হৈছে আশা কৰা। ইয়াৰে আমি এটা চেণ্টেন্স চাওঁ। চেণ্টেন্সটো দিয়া আছে আই ডিড নট এক্সপেক্ট দিচ ছিটুৱেশ্যন। এই চেণ্টেন্সটোৰ মিনিং হৈছে এই ছিটুৱেশ্যনটো মই আশা কৰা নাছিলোঁ। নেক্সট ইয়াতেও তিনিটা ৱৰ্ড আছে। এটা দিয়া আছে এ ডি ই পি টি এডেপ্ট, এটা দিয়া আছে এ ডি এ পি টি এডাপ্ট আৰু এটা দিয়া আছে এ ডি অ' পি টি এডপ্ট। এতিয়া চাওক এ ডি ই পি টি এই এডেপ্ট ৱৰ্ডটোৰ মিনিং হৈছে দক্ষ নিপুণ মানে পাকৈত। ইয়াৰে আমি এটা চেণ্টেন্স চাওঁ। চেণ্টেন্সটো দিয়া আছে চি ইজ এডেপ্ট ইন ছিংগিং। এই চেণ্টেন্সটোৰ মিনিং হৈছে তাই গান গোৱাত পাকৈত। নেক্সট চাওক
ADAPT এই এডাপ্ট ওয়ার্ডটো মিনিং হৈছে খাপ খাই লোৱা বা উপযোগী কৰি লোৱা ইয়াৰে আমি এটা সেন্টেন্স চাও সেন্টেন্সটো দিয়া আছে ইউ শুড এডাপ্ট ইয়োরসেলফ টু দিস এনভাইৰনমেণ্ট এই সেন্টেন্সটো মিনিং হৈছে তুমি এই পৰিৱেশটোৰ লগত নিজকে খাপ খাই লোৱা উচিত নেক্সট চাও ADOPT এই এডাপ্ট ওয়ার্ডটো মিনিং হৈছে গ্ৰহণ কৰা ইয়াৰে আমি এটা সেন্টেন্স চাও সেন্টেন্সটো দিয়া আছে দে হেভ এডপ্টেড এ গুড পলিচি এই সেন্টেন্সটো মিনিং হৈছে সিহঁতে এটা ভাল পলিচি গ্ৰহণ কৰিছে নেক্সট এতিয়া ইয়াতে দুটা ৱৰ্ড দিয়া আছে এটা দিয়া আছে ALTAR অল্টাৰ আৰু আনটো দিয়া আছে ALTER অল্টাৰ এতিয়া চাওক ALTAR এই অল্টাৰ ৱৰ্ডটো মিনিং হৈছে এখন টেবুল নাইবা প্লেটফৰ্ম টাইপ বস্তু য'ত ভগৱানক পূজা অৰ্চনা কৰা যায় নাইবা প্ৰাৰ্থনা কৰা যায় অল্টাৰ ৱৰ্ডটোৰ অসমীয়া মিনিং হৈছে বেদী ইয়াৰে আমি এটা চেণ্টেঞ্চ চাওঁ চেণ্টেঞ্চটো দিয়া আছে হি ইজ প্ৰেয়িং টু দ্য অল্টাৰ অৱ গড এই চেণ্টেঞ্চটোৰ মিনিং হৈছে সি ভগৱানৰ বেদীত প্ৰাৰ্থনা কৰি আছে নেক্সট চাওক ALTER এই অল্টাৰ ৱৰ্ডটোৰ মিনিং হৈছে চেঞ্জ কৰা নাইবা পৰিৱৰ্তন কৰা ইয়াৰে আমি এটা চেণ্টেঞ্চ চাওঁ চেণ্টেঞ্চটো দিয়া আছে দে অল্টাৰ দেয়াৰ প্লেন এই চেণ্টেঞ্চটোৰ মিনিং হৈছে সিহঁতে সিহঁতৰ প্লেনটো চেঞ্জ কৰিছিল নেক্সট এতিয়া চাওক এটা ৱৰ্ড দিয়া আছে AIR এয়াৰ আৰু আনটো ৱৰ্ড দিয়া আছে HEIR এয়াৰ এই ৱৰ্ডটোত যদিও এইচ আছে উচ্চাৰণ কৰোঁতে এইচটো চাইলেণ্ট হৈ থাকে পঢ়োঁতে এয়াৰ বুলি পঢ়িব লাগে এতিয়া চাওক AIR এয়াৰ মানে হৈছে বায়ু ইয়াৰে আমি এটা চেণ্টেঞ্চ চাওঁ চেণ্টেঞ্চটো দিয়া আছে এয়াৰ ইজ এচেঞ্চিয়েল ফৰ আছ এই চেণ্টেঞ্চটোৰ মিনিং হৈছে বায়ু আমাৰ কাৰণে দৰকাৰী হয় নেক্সট চাওক HEIR এই এয়াৰ ৱৰ্ডটোৰ মিনিং হৈছে উত্তৰাধিকাৰী ইয়াৰে আমি এটা চেণ্টেঞ্চ চাওঁ চেণ্টেঞ্চটো দিয়া আছে হি ইজ দ্য এয়াৰ টু দ্য থ্ৰোন এই চেণ্টেঞ্চটোৰ মিনিং হৈছে সি সিংহাসনৰ উত্তৰাধিকাৰী হয় নেক্সট এতিয়া চাওক এটা ৱৰ্ড দিয়া আছে ADVICE এডভাইচ আৰু আনটো ৱৰ্ড দিয়া আছে ADVISE এডভাইচ এতিয়া চাওক ADVICE এই এডভাইচ ৱৰ্ডটো নাউন হিচাপে ইউজ কৰা যায় ইয়াৰ মিনিং হৈছে পৰামৰ্শ বা উপদেশ ইয়াৰে আমি এটা চেণ্টেঞ্চ চাওঁ চেণ্টেঞ্চটো দিয়া আছে টেক মাই এডভাইচ এই চেণ্টেঞ্চটোৰ মিনিং হৈছে মোৰ উপদেশ লোৱা নেক্সট চাওক ADVISE এই এডভাইচ ৱৰ্ডটো ফাৰ্ব হিচাপে ইউজ কৰা যায় আৰু এই ৱৰ্ডটোৰ মিনিং হৈছে উপদেশ দিয়া বা পৰামৰ্শ দিয়া ইয়াৰে আমি এটা চেণ্টেঞ্চ চাওঁ চেণ্টেঞ্চটো দিয়া আছে চি এডভাইচড মি এই চেণ্টেঞ্চটোৰ মিনিং হৈছে তাই মোক উপদেশ দিছিল নেক্সট এতিয়া চাওক ইয়াতে দুটা ৱৰ্ড আছে এটা দিয়া আছে ALLUSION ইলিউজন আৰু আনটো ৱৰ্ড দিয়া আছে ILLUSION ইলিউজন এতিয়া চাওক ALLUSION এই ইলিউজন ৱৰ্ডটোৰ মিনিং হৈছে সংকেত নাইবা ইংগিত নাইবা উল্লেখ ইয়াৰে আমি এটা চেণ্টেঞ্চ চাওক চেণ্টেঞ্চটো দিয়া আছে দ্য ষ্টৰি ইজ এক্সপ্লেইন বাই এ লট অফ ইলিউজনছ এই চেণ্টেঞ্চটোৰ মিনিং হৈছে কাহিনীটো বহুতো ইংগিতৰ দ্বাৰা নাইবা বহুতো উল্লেখৰ দ্বাৰা বিৱৰণ কৰা গৈছে নেক্সট চাওক ILLUSION এই ইলিউজন ৱৰ্ডটোৰ মিনিং হৈছে ভ্ৰম হোৱা নাইবা ভুল ধাৰণা হোৱা ইয়াৰে আমি এটা চেণ্টেঞ্চ চাওঁ চেণ্টেঞ্চটো দিয়া আছে আই ৱাজ আণ্ডাৰ দ্য ইলিউজন ডেট হি উড কাম এই চেণ্টেঞ্চটোৰ মিনিং হৈছে সি আহিব বুলি মোৰ ভ্ৰম হৈছিল নাইবা মোৰ ভুল ধাৰণা হৈছিল তেনেহ'লে আজিলৈ এইখিনিতে সামৰিলোঁ আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো প্লিজ লাইক কৰিব আনৰ সৈতে শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পুনৰ আকৌ নেক্সট ভিডিঅ'ত লগ পাম আজিলৈ থেংক ইউ